নমস্কাৰ, আকাশবাণী গুৱাহাটীৰ সন্ধিয়াৰ আঞ্চলিক বাতৰি পঢ়িছো পুলক গগৈয়ে। এতিয়া প্ৰধান বাতৰিসমূহ হৈছে, ৰাজ্যৰ 1,15,111গৰাকী দিব্যাংগ লোকক প্ৰতিমাহে 1,000 টকাকৈ পেঞ্চন প্ৰদানৰ ব্যৱস্থা, কাৰ্বি আংলং স্বাস্থ্য পৰিষদৰ 9খন নগৰ সমিতিত এতিয়ালৈকে ভাৰতীয় জনতা পাৰ্টীৰ 4টা ৱাৰ্ডত জয়লাভ আৰু 7টা ৱাৰ্ডত অন্য দলতকৈ অগ্ৰগতি, কেন্দ্ৰীয় চৰকাৰৰ দ্বাৰা ক্ষুদ্ৰ ব্যৱসায়ীসকলক সকাহ দিয়াৰ উদ্দেশ্যে জি এছ টিৰ নিৰিখত কৰ ৰেহাইৰ পৰিমাণ দুগুণলৈ বৃদ্ধি আৰু বিগত 2-3 দিন ধৰি ৰাজ্যৰ বিভিন্ন অঞ্চলৰ লগতে গুৱাহাটীত চলি থকা কেতবোৰ প্ৰতিবাদী কাৰ্যসূচীৰ পৰিপ্ৰেক্ষিতত ৰাজ্য চৰকাৰৰ দ্বাৰা গুৱাহাটীত 144 ধাৰা জাৰি। এতিয়া শুনক বিতং বাতৰি। অসম চৰকাৰে ৰাজ্যখনৰ 1,15,111গৰাকী দিব্যাংগ লোকক প্ৰতিমাহে 1,000 টকাকৈ পেঞ্চন প্ৰদান কৰিব। আজি গুৱাহাটীৰ শ্ৰীমন্ত শংকৰদেৱ কলাক্ষেত্ৰত সমাজ কল্যাণ বিভাগৰ দীনদয়াল দিব্যাংগজন পেঞ্চন আঁচনি উদ্বোধন কৰি দিয়া ভাষণত মুখ্যমন্ত্ৰী সৰ্বানন্দ সোণোৱালে চৰকাৰৰ এই কথা ঘোষণা কৰিছে। ভাষণ প্ৰসংগত মুখ্যমন্ত্ৰীয়ে কয় যে প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীৰ সবকা সাথ সবকা বিকাশ মন্ত্ৰৰ দ্বাৰা অনুপ্ৰাণিত হৈ ৰাজ্য চৰকাৰে সমাজৰ দিব্যাংগসকলৰ উন্নতি আৰু জীৱনত সফলতাৰ বাবে তেওঁলোকক প্ৰয়োজনীয় সহায় আগবঢ়োৱাৰ চেষ্টা কৰিছে। এই পেঞ্চন আঁচনিখনে দিব্যাংগসকলক সক্ৰিয়তাৰে জীয়াই থাকি সমাজৰ বাবে অৱদান আগবঢ়াব বুলি শ্ৰীসোণোৱালে আশা প্ৰকাশ কৰে। অনুষ্ঠানত মুখ্যমন্ত্ৰীয়ে 13গৰাকী হিতাধিকাৰীক আজি আনুষ্ঠানিকভাৱে এই পেঞ্চন সম্বলিত চেক প্ৰদান কৰে। কাৰ্বি আংলং স্বায়ত্তশাসিত পৰিষদৰ 9খন নগৰ সমিতিত যোৱা 8 জানুৱাৰীত অনুষ্ঠিত নিৰ্বাচনৰ আজি ভোটগণনা অনুষ্ঠিত হৈছে। আমালৈ অহা শেহতীয়া বাতৰি মতে বিজেপিয়ে বকলীয়া নগৰ সমিতি, দকমকা, ডংকামুকাম আৰু হামৰেণ নগৰ সমিতিৰ আটাইকেইটা ৱাৰ্ড দখল কৰিছে। ডিপু নগৰ সমিতিৰ 7টা ৱাৰ্ডত বিজেপিৰ সদস্য বিজয়ী হৈছে আৰু আন 7টা ৱাৰ্ডৰ ভোটগণনা বিজেপিয়ে আগবাঢ়ি আছে বুলি আমাৰ ডিপুৰ সংবাদদাতাই জনাইছে। কংগ্ৰেছ দলে বোকাজান আৰু হাওৰাঘাট নগৰ সমিতিৰ 1টাকৈ ৱাৰ্ড লাভ কৰাৰ বিপৰীতে এ এছ টি চিয়ে বৈঠালাংচু নগৰ সমিতিৰ 2টা ৱাৰ্ডত জয়লাভ কৰিছে। আনহাতে লাংহিন আৰু হাওৰাঘাট নগৰ সমিতিৰ ৱাৰ্ডত নিৰ্দলীয় প্ৰাৰ্থী বিজয়ী হৈছে। সামগ্ৰী তথা সেৱাকৰ পৰিষদ চমুকৈ জি এছ টিয়ে ক্ষুদ্ৰ ব্যৱসায়ীসকলক সকাহ দিয়াৰ উদ্দেশ্যে কৰৰ ৰেহাই হাৰ দুগুণলৈ বৃদ্ধি কৰিছে। আজি নতুন দিল্লীত অনুষ্ঠিত পৰিষদৰ 32সংখ্যক বৈঠকখনত লোৱা সিদ্ধান্ত মৰ্মে উত্তৰ পূৰ্বাঞ্চলৰ ৰাজ্যসমূহত নতুন নিৰিখ অনুযায়ী ৰেহাইৰ পৰিমাণ 20 লাখ টকা কৰা হৈছে। সেইদৰে দেশৰ অন্যান্য অঞ্চলত এই ৰেহাইৰ পৰিমাণ 40 লাখ টকা হ'ব। কেন্দ্ৰীয় বিত্তমন্ত্ৰী অৰুণ জেটলীৰ অধ্যক্ষতাত অনুষ্ঠিত এই বৈঠকৰ অন্তত তেওঁ কয় যে এই ব্যৱস্থাৰ ফলত অতি ক্ষুদ্ৰ, ক্ষুদ্ৰ আৰু উপান্ত ব্যৱসায়ীসকলে যথেষ্ট পৰিমাণে কৰ আদায় দিয়াৰ পৰা সকাহ লাভ কৰিব। তেওঁ আৰু জনোৱা মতে এই পৰিৱৰ্তন অহা 1 এপ্ৰিলৰ পৰা কাৰ্যকৰী হ'ব। জেটলীয়ে আৰু কয় যে যিসকল ব্যৱসায়ী যৌথ আঁচনিত অন্তৰ্ভুক্ত হ'ব তেওঁলোকে প্ৰতি 3 মাহৰ মূৰে মূৰে কৰ জমা দিব লাগিব যদিও আয়কৰ ৰিটাৰ্ণ বছৰত এবাৰহে দাখিল কৰিব লাগিব। সমগ্ৰ দেশতে দুদিনৰ পাছত আজি পুনৰ পেট্ৰল আৰু ডিজেলৰ দাম বৃদ্ধি পাইছে। প্ৰতি লিটাৰ পেট্ৰল আৰু ডিজেলত 28ৰ পৰা 42 পইচাকৈ বৃদ্ধি কৰা হৈছে। আন্তঃৰাষ্ট্ৰীয় বজাৰত খাৰুৱা তেলৰ মূল্য বৃদ্ধি পোৱাৰ পৰিপ্ৰেক্ষিতত এই মূল্য বৃদ্ধি কৰা হৈছে। অসম চৰকাৰৰ পৰ্যটন বিভাগৰ উদ্যোগ আৰু ধুবুৰী জিলা প্ৰশাসনৰ সহযোগত কোচবিহাৰৰ মধুপুৰ সত্ৰত কালিৰে পৰা দুদিনীয়া কাৰ্যসূচীৰে অনুষ্ঠিত মধুপুৰ মহোৎসৱ 2018 আজি সামৰণি পৰে। মহোৎসৱৰ লগত সংগতি ৰাখি আজি পুৱাৰ ভাগত নাম প্ৰসংগ, বৰ্ণাঢ্য সাংস্কৃতিক শোভাযাত্ৰা উলিওৱা হয়। ইয়াৰ পাছত সত্ৰৰ চৌহদত পালনাম আৰু থিয়নাম অনুষ্ঠিত হয়। কোচবিহাৰৰ উৎসৱ প্ৰেক্ষাগৃহত কালি মহোৎসৱৰ প্ৰথম দিনা থিয়নাম, সত্ৰীয়া নৃত্য আদি কাৰ্যসূচীৰ লগতে ভাওনা প্ৰদৰ্শন কৰা হয়। আমাৰ সংবাদদাতাই জানিবলৈ দিয়া মতে কালিৰ অনুষ্ঠানত সত্ৰীয়া সংস্কৃতি চৰ্চাৰ সৈতে জড়িত কোচবিহাৰৰ 7গৰাকী বিশিষ্ট ব্যক্তিক সম্বৰ্ধনা জনোৱা হয়। প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীয়ে কৈছে যে দেশৰ সৰ্বসাধাৰণ লোকৰ বাবে ভাৰতীয় জনতা পাৰ্টীয়ে হৈছে প্ৰথম পচন্দৰ দল, কাৰণ এই দলে কৃষক, দুখীয়া জনসাধাৰণ, যুৱ সম্প্ৰদায়, মহিলা আদি সকলোৰে সমস্যা কাৰ্যকৰীভাৱে সমাধান কৰিবলৈ সক্ষম। আজি নতুন দিল্লীত বিজেপিৰ কৰ্মকৰ্তাৰ এখন সভাত ভাষণ দি তেওঁ কয় যে দলটো বৰ্তমান দেশৰ নিৰ্বাচনী বুথ পৰ্যায়ত যথেষ্ট শক্তিশালী আৰু সেয়ে আগন্তুক নিৰ্বাচনত সৰ্বাধিক আসন লাভ কৰিবলৈ সক্ষম হ'ব। প্ৰধানমন্ত্ৰীয়ে আগন্তুক নিৰ্বাচনত সফল হোৱাৰ উদ্দেশ্যে দলৰ নেতা আৰু কৰ্মীসকলক বুথ পৰ্যায়ৰ লোকসকলৰ সৈতে সম্পৰ্ক স্থাপন কৰিবলৈ পৰামৰ্শ দিছে। আপোনালোকে আঞ্চলিক বাতৰি শুনিছে আকাশবাণী গুৱাহাটী কেন্দ্ৰৰ পৰা। ৰাজ্য চৰকাৰে গুৱাহাটী মহানগৰীত আইন শৃংখলা অটুট ৰখাৰ স্বাৰ্থত আজি মহানগৰীখনৰ পূব আৰক্ষী জিলাত ভাৰতীয় দণ্ডবিধিৰ 144 ধাৰাৰ অধীনত
কেতবোৰ বাধা নিষেধ আৰোপ কৰিছে। তৎকালীনভাৱে বলবৎ কৰা এই নিষেধাজ্ঞাৰ দ্বাৰা ৰাজহুৱা স্থানত পাঁচজনতকৈ অধিক লোকৰ সমাৱেশ সভা সমিতি আদি অনুষ্ঠিত কৰাৰ ক্ষেত্ৰত বাধা আৰোপ কৰা হৈছে। তৎকালীনভাৱে বলবৎ হোৱা এই নিষেধাজ্ঞা মহানগৰীত পূব আৰক্ষী জিলাৰ অধীনস্থ দিছপুৰ ভঙাগড় বশিষ্ঠ হাতীগাঁও সোণাপুৰ আৰু খেত্ৰী থানাৰ অধীনস্থ অঞ্চলসমূহত জাৰি কৰা হৈছে। আনহাতে অসম আৰক্ষীয়ে আজি ৰাষ্ট্ৰদ্ৰোহৰ অভিযোগত বিশিষ্ট বুদ্ধিজীৱী হীৰেণ গোহাঁই কৃষক মুক্তি সংগ্ৰাম সমিতিৰ জ্যেষ্ঠ নেতা অখিল গগৈ আৰু সাংবাদিক মনজিৎ মহন্তৰ বিৰুদ্ধে গোচৰ ৰুজু কৰিছে। আৰক্ষী সূত্ৰই জনোৱা মতে ভাৰতীয় দণ্ডবিধিৰ কেইবাটাও ধাৰাৰ অধীনত মহানগৰীৰ লতাশিল আৰক্ষী থানাত তিনিওগৰাকী ব্যক্তিৰ বিৰুদ্ধে ৰাজহুৱা সভাত ৰাষ্ট্ৰদ্ৰোহৰ ভাষণ দিয়াৰ অভিযোগত এই গোচৰ ৰুজু কৰা হৈছে। ওদালগুৰি সাহিত্য সভাই আজি স্থানীয় সাহিত্য সভা ভৱনত সুধাকণ্ঠ ডঃ ভূপেন হাজৰিকাৰ এটি পূৰ্ণ অৱয়বৰ প্ৰতিমূৰ্তি উদ্বোধন কৰে। অনুষ্ঠানত সুধাকণ্ঠৰ কালজয়ী গীত মানুহে মানুহৰ বাবে বিভিন্ন জনগোষ্ঠীৰ প্ৰায় এহেজাৰ শিল্পীয়ে পৰিৱেশন কৰি ৰাইজৰ দৃষ্টি আকৰ্ষণ কৰে। উদ্বোধনী সভাত জনস্বাস্থ্য কাৰিকৰী আৰু সমবায় মন্ত্ৰী ৰিহণ দৈমাৰীয়ে স্মৃতিগ্ৰন্থ উন্মোচন কৰে। অনুষ্ঠানত অসম সাহিত্য সভাৰ সভাপতি ডঃ পৰমানন্দ ৰাজবংশী আৰু বিটিচিৰ প্ৰধান হাগ্ৰামা মহিলাৰী উপস্থিত আছিল। অৰুণাচল প্ৰদেশৰ ৰাজ্যপাল অৱসৰপ্ৰাপ্ত ব্ৰিগেডিয়াৰ ডঃ বি ডি মিশ্ৰই আজি তেজপুৰ বিশ্ববিদ্যালয়ত অনুষ্ঠিত এক ভাৰত শ্ৰেষ্ঠ ভাৰত শীৰ্ষক ৰাষ্ট্ৰীয় শিক্ষাৰ্থী বাহিনীৰ শিবিৰ পৰিদৰ্শন কৰে। শিবিৰত দিয়া ভাষণ প্ৰসংগত তেওঁ উত্তৰ পূৰ্বাঞ্চলৰ লগতে উত্তৰ প্ৰদেশৰ ৰাষ্ট্ৰীয় শিক্ষাৰ্থী বাহিনীৰ কেডেটসকলক দেশৰ আদৰ্শ নাগৰিক হিচাপে নিজকে গঢ় দিবলৈ আহান জনায়। উল্লেখযোগ্য যে যোৱা পহিলা জানুৱাৰীৰ পৰা আৰম্ভ হোৱা এই শিবিৰৰ অহা 12 জানুৱাৰীত সামৰণি পৰিব। অনুষ্ঠানত উত্তৰ পূৰ্বাঞ্চলৰ ৰাষ্ট্ৰীয় শিক্ষাৰ্থী বাহিনীৰ অতিৰিক্ত সঞ্চালক প্ৰধান মেজৰ জেনেৰেল ৰাজু চৌহানেও ভাষণ দিয়ে। উত্তৰ গুৱাহাটীৰ আই আই টিত আজিৰে পৰা দিব্যাংগসকলক প্ৰযুক্তিৰ জৰিয়তে স্বাভাৱিক জীৱন প্ৰণালী প্ৰদান কৰিবলৈ এখন উচ্চ পৰ্যায়ৰ কৰ্মশালা অনুষ্ঠিত হৈছে। দুদিনীয়া কাৰ্যসূচীৰে আৰম্ভ হোৱা কৰ্মশালাখন আজি কেন্দ্ৰীয় মন্ত্ৰী কৃষণ পাল গুজ্জৰে উদ্বোধন কৰে। আজিৰ কৰ্মশালাখনত দিব্যাংগ শিশুসকলে নৃত্য গীত আদি পৰিৱেশন কৰে। দৰং জিলা প্ৰশাসনে আজি মঙলদৈৰ বিভিন্ন প্ৰান্তত উচ্ছেদ অভিযান চলায়। আমাৰ সংবাদদাতাই জানিবলৈ দিয়া মতে জিলা প্ৰশাসনৰ কটকটীয়া নিৰাপত্তাৰ মাজত মঙলদৈ বাণিজ্য মহাবিদ্যালয়ৰ ওচৰত আৰু মঙলদৈ নৈৰ উত্তৰ পূব দিশৰ 6 নম্বৰ ৱাৰ্ডত কেইবাবিঘাও চৰকাৰী মাটিত অবৈধভাৱে বসবাস কৰি থকা 55টা পৰিয়ালক উচ্ছেদ কৰা হয়। এই অভিযানত জিলাৰ আৰক্ষী অধীক্ষক মঙলদৈ ৰাজহচক্ৰ বিষয়াকে ধৰি ভালেমান চৰকাৰী বিষয়া উপস্থিত থাকে। ভাৰতীয় ৰেলৱে কেটাৰিং আৰু টুৰিজিম নিগমে CCTC ফুটেজ ব্যৱহাৰ কৰি ভাৰতীয় ৰেলৱেৰ মানসম্পন্ন পৰিচালনা পদ্ধতিত থকা খেলিমেলিবোৰ ধৰা পেলাবলৈ এক আৰ্টিফিচিয়েল ইণ্টেলিজেন্স মডিউল উদ্ভাৱন কৰিছে। এই পদ্ধতিৰ দ্বাৰা যাত্ৰীসকলে ৰেলৱে কিটচেনত গোটেই বছৰজুৰি খাদ্য সামগ্ৰী কেনেদৰে প্ৰস্তুত আৰু পেকেজ কৰা হয় সেয়া লাইভ ষ্ট্ৰীমযোগে চাব পাৰিব। বক্সাৰ এম চি মেৰিকমে আন্তঃৰাষ্ট্ৰীয় বক্সিং সন্থাৰ মহিলাৰ শেহতীয়া ৰেংকিঙত প্ৰথম স্থান লাভ কৰিছে। বিগত বৰ্ষৰ নৱেম্বৰত দিল্লীত অনুষ্ঠিত বিশ্ব বক্সিং প্ৰতিযোগিতাৰ 48 কিলোগ্ৰাম শাখাত চেম্পিয়ন হৈ তেওঁ বিশ্ব বক্সিঙত আটাইতকৈ সফল বক্সাৰ হিচাপে পৰিগণিত হয়। ইফালে বিশ্ব বক্সিং প্ৰতিযোগিতাত ব্ৰঞ্জৰ পদক বিজয়ী অসমৰ লাভলীনা বৰগোহাঁয়ে 69 কিলোগ্ৰাম শাখাত পঞ্চম স্থান অধিকাৰ কৰিছে। পুনেত অনুষ্ঠিত হোৱা খেল ইণ্ডিয়া যুৱ ক্ৰীড়া মহোৎসৱৰ আজি দ্বিতীয় দিনা অনুৰ্ধ 21 ভাৰোত্তোলন প্ৰতিযোগিতাৰ 61 কিলোগ্ৰাম শাখাত মিজোৰামৰ খেলুৱৈ যশুমাই সোণৰ পদক লাভ কৰাৰ বিপৰীতে জেকব ভালনাল লুৱাংগাই ৰূপৰ পদক অৰ্জন কৰিছে। কেন্দ্ৰীয় ক্ৰীড়ামন্ত্ৰী ৰাজ্যবৰ্ধন সিং ৰাথোড়ে পুনেৰ শিৱ ছত্ৰপতি ক্ৰীড়া চৌহদত 12 দিন ধৰি চলিবলগীয়া এই ক্ৰীড়া মহোৎসৱ কালি আনুষ্ঠানিকভাৱে মুকলি কৰে। উল্লেখযোগ্য যে দিল্লীয়ে কালি প্ৰথম দিনটোত 5টা সোণৰ পদকেৰে আধিপত্য বিস্তাৰ কৰাৰ বিপৰীতে মহাৰাষ্ট্ৰই 3টা আৰু হাৰিয়ানাই 2টা পদক সোণৰ পদক লাভ কৰে। আনহাতে মণিপুৰ জম্মু আৰু কাশ্মীৰ উত্তৰ প্ৰদেশ আৰু পশ্চিমবংগই কালি এটাকৈ সোণৰ পদক দখল কৰে। বাতৰি শেষ কৰাৰ আগতে প্ৰধান বাতৰিকেইটা আকৌ এবাৰ পঢ়ি দিছো। ৰাজ্যৰ 115,111গৰাকী দিব্যাংগ লোকক প্ৰতিমাহে 1,000 টকাকৈ পেঞ্চন প্ৰদানৰ ব্যৱস্থা কাৰ্বি আংলং স্বাস্থ্য পৰিষদত 9খন নগৰ সমিতিত এতিয়ালৈকে ভাৰতীয় জনতা পাৰ্টীৰ 4টা ৱাৰ্ডত জয়লাভ আৰু 7টা ৱাৰ্ডৰ অন্যতকৈ অগ্ৰগতি। কেন্দ্ৰীয় চৰকাৰৰ দ্বাৰা ক্ষুদ্ৰ ব্যৱসায়ীসকলক সকাহ দিয়াৰ উদ্দেশ্যে GST নিৰীখত কৰ ৰেহাইৰ পৰিমাণ দুগুণলৈ বৃদ্ধি আৰু বিগত 2-3 দিন ধৰি ৰাজ্যৰ বিভিন্ন অঞ্চলৰ লগতে গুৱাহাটীত চলি থকা কেতবোৰ প্ৰতিবাদী কাৰ্যসূচীৰ পৰিপ্ৰেক্ষিতত ৰাজ্য চৰকাৰৰ দ্বাৰা গুৱাহাটীত 144 ধাৰা জাৰি। আমাৰ আজিৰ সন্ধিয়াৰ আঞ্চলিক বাতৰি ইমানতে শেষ হ'ল।